অৰ্চনালে ৰবানে যাবা যাম না ৰুমা পাই গলে হেতি আমি যাও আৰু মিছত যাম এয়া আমি পাই গলো হি স্কুল মডাৰ্ণ পাবলিক স্কুল এখন পাৰ হৈয়ে স্কুলখন এয়া আমি পাই গলো হি অৰ্চনাই ফোন কৰিছে তাই পাবহি আৰু লাহেকে মিউজিকত আজি আহিলো আজি মিউজিকত নহয় ইয়াত আহিলো আনকালে আমাৰ পৰা 20 টকাকৈ লয় 20 টকা দি দিওঁ ৰখাই থৈ দিয়ে আজি বোলো নহয় কালি অৰ্চনাই ক'লে বোলে 10 টকাহে আজি 10 টকা দি আহিছোঁ এইকেইদিন এনেই এনেই পইচাকেইটা গ'ল লোকচানত আছোঁ আমি তো আজিৰ পৰা 10 টকাই দিম আৰু এনেকুৱা ঠগন দিছে আমাক একো ঠগন দিছে এই ইয়াৰে ছোৱালী মই বাৰু ইয়াৰ নহয় তাই ইয়াৰে ঘৰৰ ওচৰৰ ছোৱালী তাইকো ঠগন দিছে বাইদে বেছি দিন হোৱা নাই হ'ব দিয়া তিনিদিন 10 টকা 10 টকা 30 টকা গ'ল কিবা কিবি খাব পাৰিখন স্কুল পাই গ'লোহি এই 20খন থকাৰ কাৰণে বহুত ধুনীয়া লাগিছে মন্দিৰটোও আছে নামঘৰ মন্দিৰ নামঘৰ ষ্টুডেণ্ট কম আছে তথাপিতো ভাল লাগে ন পৰিৱেশটো বহুত ঠাণ্ডা ৰিষ্টাৰ চাইনটো কৰি লওঁ পুৰণা কিতাপ আগতে আমি ৰিষ্টাৰ কৰিম পঢ়িলে পঢ়িলে ভিডিঅ' কৰিছা আপুনি যে আজি মই চৰাই চিকাৰ কৰিবলৈ মানা কৰিছিলোঁ এতিয়া দেখি
Dunia sehat kali mah sobe. Aku punya. Wah, kaya bu Yesa. Ivalesia. Hi, smile. Nama dia pun itu. Boleh, kehisa. Jadi boleh. Eh, puli kan ini kan hori nak kan hori nak kibulah side door falai nak kan mati dia. Eh, ini dia. Hatkan dulu dia. Eh, ini ada, eh, ini upur dia sedih kisah. Pokok hanya upur dia mati ya, sehi ini dia go. Hari ma. Eh, ini. Kamu. Eh, kisah apa lagi tu ma? Ini anak kan tolia pak. Belek kub mai sari Titi Aha tumalu ya eyale aha Monica khabai pine hobo hobo bani ja keta malake hoda ati pa hi pani ri bahi ate de Ini ke puli ya di lagi kalau boleh kita nak, kalau pun mati logot, ini ke logian boleh lagi, oh kau sih pada nak.
Ini beda. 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 Ini beda.